নাই মই খবৰটো মিডিয়া হাউচৰ পৰাই পালোঁ খবৰটো পাই পেলাই গোটেই এৰিয়াটো যিমানখিনি পচিবল লোকেশ্যন আছে খোজকাঢ়ি গোটেইখিনি চেক কৰিলোঁ ৰাস্তাৰ দুই কাষে মই একো তেনেকুৱা দেখা নাই যিটো বেটেলিয়ান চি আৰ পি বেটেলিয়ান হেডকোৱাৰ্টাৰত যিটো ঘটনা হৈছে বুলি খবৰ এটা ওলাইছিল মই হেডকোৱাৰ্টাৰৰ সন্মুখতে আছোঁ তেওঁলোকৰ গোটেই এণ্টায়াৰ এৰিয়াটো মানে তেনেকুৱা একো গম পোৱা নাই তেনেকুৱা হোৱা নাই কিবা যদি আমি তথ্য পাওঁ বা কিবা গম পাওঁ আপোনালোকক ডেফিনেটলি জনাম কিন্তু এতিয়ালৈকে এইটো আপোনাৰ 149 চি আৰ পি এফ কেম্প যাৰ সন্মুখত আমি ৰৈ আছোঁ চ' ইয়াততো একো হোৱা নাই খবৰটো মোক মোৰ বন্ধু এজনে মিডিয়া হাউচত চাই পেলাইয়ে কৈছিল যে কিবা এটা 149 বেটেলিয়ান হেডকোৱাৰ্টাৰত কিবা এটা ঘটনা এটা হৈছে হয়তো ব্লাষ্ট এটা হ'ব পাৰে চ' ইমিডিয়েটলি মই আহি ইয়াতে গোটেইখিনি ছানবিন কৰিলোঁ কিন্তু এতিয়ালৈকে একো গম পোৱা নাই তেনেকুৱা মই এতিয়ালৈকেতো সেইটো বুলিয়ে ক'ম যে মই একো গম পোৱা নাই এতিয়ালৈকে শব্দটো চাওক শব্দটো শুনিছে বহুত সময়ত টায়াৰ ব্লাষ্টো হয় মই ডাইৰেক্টলি এই মুহূৰ্ততে ক'ব নোৱাৰোঁ কিন্তু অনুসন্ধান কৰি আছোঁ আৰু যদি কিবা গম পাওঁ আপোনালোকে নিশ্চয় ইমিডিয়েটলি গম পাব এতিয়া মোক কমেণ্ট দিয়াটো দিগদাৰ হ'ব মানে ইনিচিয়েল অৱস্থাতে ডাইৰেক্ট কমেণ্ট দিলে দিগদাৰ হ'ব পাৰে মোৰ এতিয়াও আমি আৰু অলপ চেক কৰিম মানে যদি কিবা গম পাওঁ আপোনালোকে ইমিডিয়েটলি গম পাব ছিকিউৰিটি আমাৰ 100% ফুল প্ৰুফ আছে বুলি মই ভাবোঁ কাৰণ আমি অনে ৰেগুলাৰ বেচিছ আমি এইখিনি ৰিভিউ কৰোঁ ক'ত কোন থাকিব লাগে কোনটো পষ্টত কিমান থাকিব লাগে কোনটো ৰাস্তাত কিমান ছিকিউৰিটি থাকিব লাগে সেইখিনি মানে আমি ঠিকে আছোঁ বুলি মই ভাবোঁ এতিয়া বহুত সময় আলোচনা কৰিলোঁ মানে তেওঁ কোনো তেনেকুৱা সন্দেহ ব্যক্ত কৰা নাই মোৰ আগত চিচিটিভি ফুটেজ চাওক চিচিটিভি ফুটেজ বুলি ক'লে নিৰ্দিষ্ট লোকেশ্যনতো নাথাকে আমি যিসকল ব্যক্তি আছিল ৰাস্তাত থকা ব্যক্তিসকলক বহুত কেইজনকে সুধিছোঁ বা ক'ৰবাত কিবা দেখিছেনে বা ক'ৰবাত তেনেকুৱা হৈছেনে কোনো সঠিক আনচাৰ দিব পৰা নাই যিটো লোকেশ্যনৰ পৰা মানে চবেই কৈছে কিবা এটা শুনিছিলোঁ সুৰা তেনেকুৱা এটা চলি আছে নে চাওক কিবা থকাহেঁতেন এতিয়ালৈকে আপোনালোকেও গম পালেহেঁতেন আমিও গম পালোহেঁতেন আৰু অলপ আমি চেক কৰিম যদি কিবা পচিবিলিটি আছে চ' সিমানখিনি আৰু নাই মই খবৰটো মিডিয়া হাউচৰ পৰাই পালোঁ খবৰটো পাই পেলাই গোটেই এৰিয়াটো যিমানখিনি পচিবল লোকেশ্যন আছে খোজকাঢ়ি গোটেইখিনি চেক কৰিলোঁ ৰাস্তাৰ দুই কাষে মই একো তেনেকুৱা দেখা নাই যিটো বেটেলিয়ান চি আৰ পি বেটেলিয়ান হেডকোৱাৰ্টাৰত যিটো ঘটনা হৈছে বুলি খবৰ এটা ওলাইছিল মই হেডকোৱাৰ্টাৰৰ সন্মুখতে আছোঁ তেওঁলোকৰ গোটেই এণ্টায়াৰ এৰিয়াটো মানে তেনেকুৱা একো গম পোৱা নাই তেনেকুৱা হোৱা নাই কিবা যদি আমি তথ্য পাওঁ বা কিবা গম পাওঁ আপোনালোকক ডেফিনেটলি জনাম কিন্তু এতিয়ালৈকে এইটো আপোনাৰ 149 চি আৰ পি এফ কেম্প যাৰ সন্মুখত আমি ৰৈ আছোঁ চ' ইয়াততো একো হোৱা নাই খবৰটো মোক মোৰ বন্ধু এজনে মিডিয়া হাউচত চাই পেলাইয়ে কৈছিল যে কিবা এটা 149 বেটেলিয়ান হেডকোৱাৰ্টাৰত কিবা এটা ঘটনা এটা হৈছে হয়তো ব্লাষ্ট এটা হ'ব পাৰে চ' ইমিডিয়েটলি মই আহি ইয়াতে গোটেইখিনি ছানবিন কৰিলোঁ কিন্তু এতিয়ালৈকে একো গম পোৱা নাই তেনেকুৱা মই এতিয়ালৈকেতো সেইটো বুলিয়ে ক'ম যে মই একো গম পোৱা নাই এতিয়ালৈকে শব্দটো চাওক শব্দটো শুনিছে বহুত সময়ত টায়াৰ ব্লাষ্টো হয় মই ডাইৰেক্টলি এই মুহূৰ্ততে ক'ব নোৱাৰোঁ কিন্তু অনুসন্ধান কৰি আছোঁ আৰু যদি কিবা গম পাওঁ আপোনালোকে নিশ্চয় ইমিডিয়েটলি গম পাব এতিয়া মোক কমেণ্ট দিয়াটো দিগদাৰ হ'ব মানে ইনিচিয়েল অৱস্থাতে ডাইৰেক্ট কমেণ্ট দিলে দিগদাৰ হ'ব পাৰে মোৰ এতিয়াও আমি আৰু অলপ চেক কৰিম মানে যদি কিবা গম পাওঁ আপোনালোকে ইমিডিয়েটলি গম পাব ছিকিউৰিটি আমাৰ 100% ফুল প্ৰুফ আছে বুলি মই ভাবোঁ কাৰণ আমি অনে ৰেগুলাৰ বেচিছ আমি এইখিনি ৰিভিউ কৰোঁ ক'ত কোন থাকিব লাগে কোনটো পষ্টত কিমান থাকিব লাগে কোনটো ৰাস্তাত কিমান ছিকিউৰিটি থাকিব লাগে সেইখিনি মানে আমি ঠিকে আছোঁ বুলি মই ভাবোঁ এতিয়া বহুত সময় আলোচনা কৰিলোঁ মানে তেওঁ কোনো তেনেকুৱা সন্দেহ ব্যক্ত কৰা নাই মোৰ আগত চিচিটিভি ফুটেজ চাওক চিচিটিভি ফুটেজ বুলি ক'লে নিৰ্দিষ্ট লোকেশ্যনতো নাথাকে আমি যিসকল ব্যক্তি আছিল ৰাস্তাত থকা ব্যক্তিসকলক বহুত কেইজনকে সুধিছোঁ বা ক'ৰবাত কিবা দেখিছেনে বা ক'ৰবাত তেনেকুৱা হৈছেনে কোনো সঠিক আনচাৰ দিব পৰা নাই যিটো লোকেশ্যনৰ পৰা মানে চবেই কৈছে কিবা এটা শুনিছিলোঁ আৰু সুৰা তেনেকুৱা এটা চলি আছে নে চাওক কিবা থকাহেঁতেন এতিয়ালৈকে আপোনালোকেও গম পালেহেঁতেন আমিও গম পালোহেঁতেন আৰু অলপ আমি চেক কৰিম যদি কিবা পচিবিলিটি আছে চ' সিমানখিনি আৰু আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৰ।